हेलो আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ ফেভাৰিট ৰেচিপিটো পালক পনীৰ বনাবৰ কাৰণে মই লৈছোঁ 200 গ্ৰাম পালেং শাক 3-4টা কাটি লোৱা পিয়াজ জলকীয়া 4টা আদা 2 ইঞ্চি মান 3টা নহৰু আৰু 2টা কাটি লোৱা বিলাহী ধনিয়া গুৰি আধা চামুচ জিৰা গুৰি আধা চামুচ কচুৰি মিঠি গোটা গৰম মছলা আৰু গোটা জিৰা প্ৰথমে মই পালেং শাকখিনি 2 মিনিট মান সময়ৰ কাৰণে বইল কৰিম ইয়াতকে 2 মিনিটতকৈ বেছি বইল নকৰোঁ কাৰণ 2 মিনিটতকৈ বেছি বইল কৰিলে ৰেচিপিটো যেটো গ্ৰীন কালাৰ এটো নাহিব ব্ল্যাক হৈ যাব 2 মিনিট হৈ যোৱাৰ পাছত মই এটো গেছৰ পৰা উঠাই দিছো এইখিনি নমোৱাৰ পাছত মই ইয়াতে ঠাণ্ডা পানী ঢালি দিম নহলে গৰম হৈ থাকিলে এইখিনি বেছিকৈ বইল হৈ যাব এতিয়া কেৰাহী এটাত তেল গৰম কৰিছো ইয়াতে দিলো গোটা গৰম মছলা এতিয়া আদা নহৰু পিয়াজ জলকীয়া আটাইখিনি মই কেৰাহীটোত দি দিছো এইখিনি অলপ লৰাই লৈ মই ইয়াতে দিলো আধা চামুচ নিমখ কাটি লোৱা বিলাহীখিনি দিয়াৰ পাছত মই এইখিনি 2 বা 3 মিনিট সময়ৰ কাৰণে ভাজি লম এতিয়া পালেং শাকখিনি অলপ ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিত দি পিছি লৈছো আৰু এইখিনি আমাৰ ভাজি হৈ গল এতিয়া এইখিনি মই উঠাই লম আৰু এইখিনিও মই মিক্সিত পিছি লম এসা পেষ্টটো এতিয়া দুটা পেষ্ট মই একেলগে মিক্স কৰিম এই পেষ্টটো মিক্স কৰাৰ টাইমত মই অলপমান পানী দি দিছো এতিয়া চাওকচোন কালাৰটো ইমান ধুনীয়া গ্ৰীন কালাৰটো দেখি খাও লাগি গৈছে মোৰ এতিয়া মই কেৰাহীটো গৰম কৰি লৈছো ইয়াতে তেল দিলো এতিয়া দিম গোটা জিৰা পাউডাৰ ধনিয়া পাউডাৰ এতিয়া ইয়াতে মই দিম আধা চামুচ নিমখ কাৰণ মই আগতে আধা চামুচ নিমখ দিছো এটো কাৰণে আধা চামুচ দিলো আপোনালোকে সোৱাদ অনুসৰি নিমখটো দিব পাৰে এতিয়া মই ইয়াতে পেষ্টটো দি দিম পেষ্টটো ঢালি দিয়াৰ পাছত এইখিনি লাহে লাহে লৰাই থাকিব লাগিব নহলে এইখিনি লাগি যাব পাৰে এনেকৈ লৰাই থাকিব লাগিব ইয়াতে মই অকণমান পানী দি দিম এনেকৈ লাহে লাহে লৰাই থাকিলে হ'ল এইখিনি প্ৰায় 3 মিনিট মান উতলাৰ পাছত মই ইয়াতে পনীৰটো দিছো পনীৰটো দিয়াৰ পাছতো এনেকৈ লাহে লাহে লৰাই থাকিলে হ'ল তাৰ পাছত ইয়াতে দিম কচুৰি মিঠিটো বহুতে খাই ভাল নাপায় আপোনালোকে যদি ভাল নাপায় স্কিপ কৰিব পাৰে এটো নিদিলেও হৈ যাব এতিয়া প্ৰায় এইখিনি হল বুলি ধৰিব পাৰি এতিয়া মই ইয়াতে দিছো 2 চামুচ ক্ৰীম আৰু জুনে ক্ৰীম ভাল পায় বেছিকেও দিব পাৰে মই 2 চামুচ দিছো ইয়া এইখিনি লাহে লাহে মিলাই দিছো বাস হৈ গ'ল আৰু আমাৰ পালক পনীৰ এয়া পালক পনীৰ ৰেডি আজিৰ ৰেচিপিটো চাই যদিহে ভাল পালে শ্বেয়াৰ কৰি দিব লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ